মই কৈছোঁ, সেই যে তোমাৰ শৈশৱৰ বন্ধুজন, যাৰ কোলাত উঠি তুমি নিশ্চিন্ত মনে হাঁহিছিলা, সেই যে হাতত সাৱটি গোটেই ৰাতিটো তৰা চাই কটাইছিলা, মই সেইজনেই। এতিয়াও জানো সেই খোলা মনৰ হাঁহি, সেই সেন্দুৰ জোৰা ৰাতি আছে তোমাৰ লগত? দিব পাৰিবা জানো মোক প্ৰেম? বৰকৈ মনত পৰে তোমাৰ হাতৰ আঙুলিৰ স্পৰ্শ, তুমি তুলি ধৰা কাজি মাহৰ তুলসীৰ গোন্ধ, নাৰ্জী ফুলৰ পাহি দলিয়াই কৰা তোমাৰ উৎপতীয়া কাৰ্য, গলত গামোচা লৈ হাত বাউলি তুমি এইটো শিকাইছিলা জীৱনত মোৰ দুৱাবলৈ। হয়, মই সেইজনেই যাৰ ভৰসাত তুমি নিতে দুভাগ নিশালৈ কৰ্মত নিমজ্জিত আছিলা। তোমাৰ সাহসৰ গুৰি আছিল হবলা। পুত্ৰ স্নেহত তোমাৰ বুকু কান্দি উঠা বহুবাৰ সেই ফেঁচাজনীয়েও জানিছিল। তথাপিও বিচাৰিছো, পাৰিবা জানো সেই সুবাসীৰ আজিৰ নিয়ৰসনা অস্তিত্ব ঘূৰাই আনিব? এৰা, মই সেইজনেই যাৰ নাই কোনো স্থিৰন্তৰ ঋতু, এতিয়া চাগে অকল গছৰ পাত সৰিব। নালাগিব নতুন সুত, নাবাচিব নতুন গীত, মাথো গতিশীল মায়ামোহৰ অন্তিম সময়ৰ হৰসজ্জা।